नमस्कार বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্পসাম ইউটিউব চেনেলটোলৈ বন্ধুসকল পেন কাৰ্ড আৰু আধাৰ কাৰ্ড যদি আপোনালোকে লিংক নকৰে 30 জুনৰ ভিতৰত তেনহলে আপোনালোকে 10000 টকা লৈকে জৰিমানা দিব লাগিব পাৰে নতুবা আপোনালোকৰ যেটো পেন কাৰ্ড আছে এটো বন্ধ হৈ যাব পাৰে তো আপোনালোকে হনকালে পেন কাৰ্ড আৰু আধাৰ কাৰ্ড যেটো আছে এটো লিংক কৰি লব কেনেকৈ আপোনালোকে লিংক কৰিব এটো ভিডিঅত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম ভিডিঅটো আপোনালোকে সম্পূৰ্ণ স্কিপ নকৰাকৈ চাই থাকিব আয়কৰ বিভাগৰ ফালৰ পৰা অৰ্থাৎ ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই নটিফিকেশ্যনটো জারি কৰিছে 31 মেলৈকে ইয়াৰ লাষ্ট ডেট আছিল কিন্তু লকডাউন আৰু কৰোনা ভাইৰাছৰ ফলত পুনৰবাৰ বৃদ্ধি কৰিছে লাষ্ট ডেট তো আপোনালোকক এইটো ভিডিঅ দেখুৱাই আছো তাৰ আগতে আপোনালোকে এটা হৰু ৰিকুৱেষ্ট যদি আপোনালোকে এই ভিডিঅটো লাইক কৰা নাই প্লিজ লাইক কৰিব তো বলক আজিৰ ভিডিঅটো আৰম্ভ কৰো বন্ধুসকল পেন কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাৰ কাৰণে আপোনালোকে প্ৰথমতে আপোনাৰ যিটো মোবাইল আছে এটোত গুগল ক্ৰোম ব্ৰাউজাৰ ওপেন কৰি লব তাতে আপোনালোকে সার্চ কৰিব ইনকাম টেক্স বুলি ওকে সো ইনকাম টেক্স বুলি আপোনালোকে সার্চ কৰাৰ লগে লগে নতুন কৈ আৰু এটা ইন্টাৰফেস খুল কাব ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ই ফাইলিং হোম পেজ ইনকাম টেক্স ডিপাৰ্টমেণ্ট তো ইয়াতে আপোনালোকে ক্লিক কৰিব দেন ইয়াতে ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ ইন্টাৰফেস খুল কাব যিটো অফিচিয়েল ৱেবছাইট আছে ইনকাম টেক্সৰ সেইটো খুল কাব ইয়াতে এণ্ড ইয়াৰে পৰা আপোনালোকে আপোনাৰ যিটো আধাৰ কাৰ্ড আৰু পেন কাৰ্ড আছে সেইটো লিংক কৰিব লাগিব তো প্ৰথমতে ইয়াতে আপোনালোকে এটা অপশ্যন দেখিবলৈ পাইছে ৰেজিষ্টাৰ্ড ইয়ৰ চেল্ফ যিটো আছে সেইটোত আপোনালোকে ক্লিক কৰিব তো ইয়াতে আপোনালোকে নিউ টু ই ফাইলিং তো ইয়াতে ক্লিক কৰি দি দিব দেন ইয়াতে ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুল খাব চিলেক্ট ইউজাৰ টাইপ তো ইউজাৰ টাইপত আপোনালোকে ক্লিক কৰিব ইণ্ডিভিজুৱেল আপোনালোকে ক্লিক কৰিব এণ্ড কণ্টিনিউ যিটো বাটন আছে সেই কণ্টিনিউ বাটনটোত আপোনালোকে ক্লিক কৰিব ইয়াৰে পৰা আপোনালোকে দেখিবলৈ পাইছে ইয়াতে পেন কাৰ্ড চাৰনেম তাৰপিছত মিডিল নেম ফাৰ্ষ্ট নেম ডেট অফ বাৰ্থ ৰেচিডেণ্টেল ষ্টেটাছ ইয়াতে ৰেচিডেণ্ট মই দিছোঁ ৰেচিডেণ্ট ইয়াতে আপোনাৰ যিটো পেন কাৰ্ড আছে সেই পেন কাৰ্ডটো দিব তাৰপিছত আপোনাৰ পেন কাৰ্ডৰ যিটো শেষৰ নাম আছে সেইটো দিব এণ্ড মিডিল নাম থাকিলে দিব এণ্ড ফাৰ্ষ্ট নেম তাৰপিছত ডেট অফ বাৰ্থটো আপোনালোকে দি দিব চিম্পলি বন্ধুসকল এই ডিটেইলছখিনি বহুৱাই আপোনালোকে কণ্টিনিউ বাটনটোত ক্লিক কৰিব দেন কণ্টিনিউ বাটনটোত ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুল খাব ইয়াৰে পৰা আপোনালোকে এটা পাছৱৰ্ড বনাব লাগিব ইয়াতে দেখিবলৈ পাইছে পাছৱৰ্ড কনফাৰ্ম পাছৱৰ্ড তো ইয়াতে আপোনালোকে পাছৱৰ্ড দি দিব বন্ধুসকল পাছৱৰ্ডটো দিয়াৰ সময়ত আপোনালোকক মই যিটো স্ক্ৰীণত পাছৱৰ্ড দেখুৱাই আছোঁ সেই ঠিক তেনেকৈ আপোনালোকে সেই পাছৱৰ্ডবোৰ দি দিব আপোনালোকে সেইটো পাছৱৰ্ডে নিদিব আপোনালোকে বেলেগ ধৰণে দিব কিন্তু আপোনালোকে ঠিক তেনেকৈ পাছৱৰ্ডবোৰ দি দিব দিয়াৰ পিছত ইয়াতে প্ৰাইমেৰী ছিক্ৰেট কুৱেশ্যন যিটো আছে তাতে আপোনালোকে কিবা কিবি চিলেক্ট কৰি আপোনালোকে তলত দি দিব তো এই ফৰ্মটো আপোনালোকে ভালদৰে ফিল আপ কৰি ল'ব তো আপোনালোকে ভালদৰে ফিল আপ কৰাৰ পাছত ইয়াতে দেখিবলৈ পাইছে কণ্টিনিউ যিটো বাটন আছে সেই কণ্টিনিউ বাটনটোত আপোনালোকে ক্লিক কৰিব দেন কণ্টিনিউ বাটনটোত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো মোবাইল নম্বৰ দিয়া আছে এণ্ড যিটো ইমেইল দিয়া আছে সেই দুয়োটাতে এটাকৈ OTP যাব তো গতিকে আপোনালোকে কনফাৰ্ম বাটনটোত ক্লিক কৰিব এণ্ড কনফাৰ্ম বাটনটোত ক্লিক কৰাৰ পাছত চাব নতুনকৈ আৰু এটা ইণ্টাৰফেচ খুল খাব তো বন্ধুসকল কনফাৰ্ম বাটনটোত ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুল খাব আপোনাৰ যিটো ইমেইল আছে সেইটোত এটা OTP গৈছে এণ্ড আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটোতে এটা OTP গৈছে তো দুয়োটা OTP আপোনালোকে ইয়াতে বহুৱাই দি দিব বন্ধুসকল আপোনাৰ মোবাইল আৰু ইমেইলত যোৱা OTP দুখন বহুৱাই তাৰপিছত ভেলিডেট যিটো অপশ্যন দেখিবলৈ পাইছে তাতে ক্লিক কৰিব দেন ভেলিডেট অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো ID আছে অৰ্থাৎ ৰেজিষ্টাৰ কমপ্লিট হৈ গৈছে এতিয়া আপোনালোকে লগইন কৰি আপোনালোকৰ যিটো আধাৰ কাৰ্ড আছে সেইটো লিংক কৰিব লাগিব গতিকে আপোনালোকক মই পুনৰবাৰ দেখুৱাই আছোঁ ইয়াতে দেখিবলৈ পাইছে এটা অপশ্যন আহিছে লগইন যিটো বাটন দেখিবলৈ পাইছে সেই লগইন বাটনটোত ক্লিক কৰি দি দিব চিম্পলি লগইন বাটনটোত ক্লিক কৰাৰ পাছত ইয়াতে ইউজাৰ ID আপোনাৰ যিটো পেন কাৰ্ড আছে সেই পেন কাৰ্ড নম্বৰ এণ্ড আপোনালোকে যিটো পাছৱৰ্ড বহুৱাইছিল সেই পাছৱৰ্ডটো দি দিব এণ্ড কেপচাটো আপোনালোকে তলত বহুৱাই দি দিব তো চিম্পলি আপোনালোকক ইউজাৰ ID পাছৱৰ্ডটো বহুৱাই আপোনালোকক ষ্টেপটো আগবঢ়াই দেখুৱাই আছোঁ চিম্পলি বন্ধুসকল লগইন কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুল খাব আপোনাৰ পান কাৰ্ডত যিটো ডিটেইলছ আছে সেই ডিটেইলছবোৰ ইয়াতে আহিব অৰ্থাৎ নেম এণ্ড আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো ইয়াতে আহিব ইয়াৰে পৰা আপোনালোকে আপোনাৰ যিটো আধাৰ নম্বৰ আছে সেইটো ইয়াৰে পৰা লিংক কৰিব পাৰিব ইয়াতে আপোনাৰ আধাৰ নম্বৰটো বহুৱাই আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড
तो इते आपल एग्री आई एग्री एबूर आप टिक मार्क लगे लिंक नाउ जी अपन आसो क्लिक करके आधार कार्ड तो लिंक पड़े नतुबा आपनलके जदि अन्य अप्शनत गई आधार कार्ड तो लिंक पारिबो इते अप्शन देखिबले पाइसे प्रोफाइल जी सेटिंग आसे ताते क्लिक करिबो एंड क्लिक करा पासत इते देखिबले पाइसे लिंक आधार एटा अप्शन आसे ए लिंक आधार अप्शन तो आपनलके क्लिक करि दिदिबो तो लिंक आधार अप्शन तो क्लिक करा पासत सब एनेका धना एटा इंटरफेस खुलकाबो आधार नम्बर नेम एज पार आधार अर्थात आपनलके इते आधार नम्बर तो दिबो लागिबो एंड आपनलकर जेतु नेम आसे हे नेम तो दिदिबो दियार पिसत आपनलके इते आई हैव ओनली इयर अफ डेट अफ बर्थ तो इते आई एग्री टू वेलिडेट माय आधार डिटेल्स विथ यू आई डी तो एनेक आपनलके इयारे परा क्लिक करि दे दिबो दियार तो बंधु अकल आधार कार्डर नाम आरो आधार कार्ड नम्बर तो बहुवाय जेतिया आपनलके लिंक बटन तो क्लिक करिबो तार पिसत एनेक धरना एटा इंटरफेस खुलकाबो योर रिक्वेस्ट हेज बीन सेंट टू यू आई डी आई फॉर वेलिडेशन अफ आधार स्टेटस अफ योर रिक्वेस्ट विल बी सेंड टू योर रजिस्टर्ड इमेल आई डी एंड मोबाइल नम्बर आपनर मोबाइल नम्बर एट कन्फार्मेशन गई अर्थात आपनलोर मोबाइल नम्बर तो एट नोटिफिकेशन गई जी आपनलोर यह जी आधार कार्ड लिंक अर्थात आधार और पेन कार्ड लिंक जी आसे सक्सेसफुल हो जा तार पास आपनलोर मोबाइल और एट एस एम एस दी भल पासे प्लीज लाइक चेनेल सबसक्राइब नक प्लीज सबसक्राइब कर बेल आइकन तो क्लिक कर नोटिफिकेशन तो ऑन करिबो जाते जेतियाय जीवर वीडियो ऑनलाइन हेल्पसम यूट्यूब चैनल तो आए तार नोटिफिकेशन में अकलत के आगत आपुनी पाए पुनर लग पर आखरे आजिलय।